হেল্ল' এভৰিৱান ৱেলকাম টু স্কেমি মই অভিজিত ছাৰ আৰু আজি স্বাস্থ্য বিভাগ অসম তেলৰ লগতে অন্যান্য নিযুক্তি পৰীক্ষাৰ যিখিনি প্ৰস্তুতি কৰি আছিলোঁ তাই মেথমেটিক্সৰ এটা পাৰ্ট লৈ তোমালোকৰ মাজলৈ আহিছোঁ আৰু আজিৰ পাৰ্টটো মোৰ কভাৰটো দেখিছে গম পাইছা আজি তোমালোকক মই শিকাবলৈ বিচাৰিছোঁ ভগ্নাংশ ফ্ৰেকশ্যন বুলি কওঁ এই ভগ্নাংশৰ বিষয়ে যিখিনি ধাৰণা লাগে গোটেই ধাৰণাখিনি দিবৰ কাৰণে চেষ্টা কৰিম আৰু ইয়াৰ ৰিলেটেড যিখিনি কুৱেশ্যন যিখিনি এম চিকিউ টাইপ কুৱেশ্যন থাকিব সেই কুৱেশ্যনখিনি তোমালোকৰ আলোচনা কৰিবৰ কাৰণে মই চেষ্টা কৰিম তো চাগে অহা আমি আৰম্ভ কৰিম স্বাস্থ্য বিভাগ অসমত তেওঁ লগতে বিভিন্ন দিনে যি নিযুক্তি পৰীক্ষা আমি প্ৰস্তুতি চলাই আছা যাক যাক ভগ্নাংশ লাগে বা ফেকশ্যন চেপ্তাৰটো যাৰ যাৰ চিলেবাছৰ আছে সকলোৱে এই ক্লাছটো চাব পৰা সকলোৰে কাৰণে ক্লাছটো বিৰাটেই বেছি ইম্পৰ্টেণ্ট হয় হ'ব তো আমি পলম নকৰি আজি আমাৰ ক্লাছটো আৰম্ভ কৰোঁ ত' আমি আজি কি কৰিম ভগ্নাংশ ফেকশ্যন আৰু সৰুতে যদি ক্লাছ ছিক্স ছেভেন ফাইভ মানৰ পৰা আজিকালি পায় ফাইভ ছিক্স ছেভেন মানৰ পৰা তো ভগ্নাংশ মানে কি ফ্ৰেকশ্যন মানে কি গোটেইখিনি তোমালোকে কি কৰি আছা পঢ়ি আছা ৰাইট ত' আজি আমি কি কৰিম ভগ্নাংশৰ বিষয়ে যিখিনি ধাৰণা আমি জানিব লাগে যিখিনি কথা নাজানিলে আমি যিকোনো নিযুক্তি পৰীক্ষাত আমি বহিব নোৱাৰোঁ বা ফেকশ্যনৰ একজাম পেপাৰ আমি ফেকশ্যনৰ কুৱেশ্যন যদি পেপাৰত দেখা পাওঁ সেইখিনি আমি চল্ভ কৰা কষ্ট হয় গতিকে আজিৰ পৰা যাতে কোনো ছাত্ৰ ছাত্ৰীয়ে এইটো বস্তু নহয় গতিকে তাৰ কাৰণে আমি চেষ্টা কৰিম সদায় হ'ব তা আমি আৰম্ভ কৰো ত' আমি প্ৰথম চাম যে ভগ্নাংশ মানে কি হা ত' ভগ্নাংশ বুলি ক'লে ৰাখি এটা এককৰ এক বা একাধিক সমান এক বা একাধিক সমান অংশৰ দ্বাৰা গঠিত হ'লে ইয়াক কি বুলি কয় ভগ্নাংশ বুলি কয় ঠিক আছে ত' অকণমান জাষ্ট মই সহজৰল ভাষাত ক'ব বিচাৰিছো চাপ'জ ইয়াতে কিবা এটা বস্তু মই ৰাখিছোঁ সেই গোটেইটো মই কি কৰিছো চাৰিটা এনেকুৱা ভাগত ভগাইছো চাৰিটা ভাগত ভগোৱাৰ পিছত এই ভাগখিনি মই কি কৰিছো আপুনি কিয় পিজ্জা বা কিবা এনেকুৱা কিবা কথা কৈছে একজাম্পল হিচাপত চাৰিটা ভাগত ভগাৰ পিছত কি কম পালা ত'তে এটা ভাগ তুমি খালা আৰু সেই যোখোক ভগ্নাংশ বুলি কোৱা হয় মানে এই গোটেই যোৰ পৰা কিবা এটা পাৰ্ট যদি তুমি চিলেক্ট কৰা ন ইয়াত কৈছা ন ৰাখি এটা এককৰ এক বা একাধিক সমান অংশৰ দ্বাৰা গঠিত হ'লে এটা কি বুলি কয় ভগ্নাংশ মানে সমান হ'ব লাগিব ইয়াতে তুমি কৰিছা ন সমান সমান তুমি ছটা ভাগ কৰিছা তাৰ এটা ভাগ ললে সেই ভাগটো কি বুলি এটা ভগ্নাংশ বুলি কম কেনেকৈ ক'ম ছটা ভাগৰ পৰা এটা ভাগ সি লৈছে ক্লিয়াৰ এটা মাতে কেনেকৈ ওৱান বাই ফ'ৰ ক্লিয়াৰ মানে চাৰিভাগৰ এক ওৱান বাই ছিক্স মানে ছিক্স ভাগৰ এক বুজি পালা দেট মিনছ কি তুমি যিকোনো বস্তু এটা যিকোনো টাইপৰ বস্তু এটা তুমি সমানকে ভগাই লৈছা ভগাই লোৱাৰ পিছত চাব ইয়াৰ তুমি তিনিটা লৈছা ট'টেল ভাগ কিমানটা কৰিছিলা চাৰিটা তো চাৰিটা বা তুমি কেইটা ল'লা তিনিটা এইটো এটা কি বুলি ক'ম আমি ফ্ৰেকশ্যন বুলি ক'ম ভগ্নাংশ বুলি ক'ম অ'কে তাক মাটিৰ ভাগ কেনেকুৱা থ্ৰী বাই ফ'ৰ ত' এইবোৰক কি বুলি কয় এটা ভগ্নাংশ বুলি কয় ডেট মিনচ টু বাই ফাইভ থ্ৰী বাই ফাইভ ফ'ৰ বাই ইলেভেন এইবোৰে এটা এটা কি বুলি কয় ভগ্নাংশ নতুবা ফ্ৰেকশ্যন বুলি কয় যিবোৰ আমি অকণমান সৰুতে পাইছোঁ ৰাইট এইটো ভাওনাংশটো যেতিয়া যদি মাতিবা থ্ৰী ফাই ফাইভ ফ'ৰ ফাইভ ফাইভ বুলি যেতিয়া মাতিবা বা অসমীয়াত যদি মাতা পাঁচভাগৰ তিনি বুলি যেতিয়া মাতিবা সেই পাঁচভাগৰ তিনি বুলি ক'লে ওপৰৰ এটা নম্বৰ থাকিব তলৰ এটা নম্বৰ থাকিব ন সেই যোনটো তলৰ নম্বৰ থাকিব সেই নম্বৰটো কি বুলি কোৱা হয় অসমীয়াত হৰ বুলি কোৱা হয় আৰু ইংৰাজী কি বুলি কয় ডিনমিনেটৰ বুলি কোৱা হয় মনত থাকিব আৰু ওপৰত যোনটো নাম্বাৰ যোনটো নাম্বাৰ থ্ৰী দেখিছা তাক কি বুলি কয় লভ বুলি কোৱা হয় আৰু তাক ইংৰাজীক কি বুলি কোৱা হয় নিউমাৰেটৰ বুলি কোৱা হয় গতিকে আজিৰ পৰাই গম পাব এটা ভাওনাশৰ ওপৰৰ তলৰ এটা এটা নাম্বাৰৰ নিজৰ এটা নাম আছে ওপৰৰ নাম্বাৰটো কি বুলি কোৱা হয় লভ বুলি কোৱা হয় ডেট মিন নিউমাৰ তলৰ নাম্বাৰটো কি বুলি কোৱা হয় হৰ বুলি কোৱা হয় যাক আমি কি বুলি কওঁ ডিনমিনেটৰ বুলি কওঁ মনত ৰাখিব ডেট মিনচ টু বাই ছেভেন এইটো হৈছে লভ আৰু এইটো হৈছে হৰ অ'কে থ্ৰী বাই ইলেভেন এইটো হৈছে লভ এইটো হৈছে হৰ বুজি পালা গতিকে এইটো হৈছে লভ আৰু হৰৰ নামটো সকলোৱে মনত ৰাখিবা আৰু সদায় এটা ইম্পৰ্টেণ্ট কথা মনত ৰাখা যে এটা ভগ্নাংশ যেতিয়া থাকিব হয় ভগ্নাংশটো যোনটো লগ আৰু হৰ আছে ন তো প্ৰত্যেককে একেটা সংখ্যাৰে পূৰণ কৰিলে ভগ্নাংশটোৰ মান সলনি নহয় একদম ইম্পৰ্টেণ্ট নোটছ দেই তো চাপ'জ এনেকুৱা তোমাৰ এটা চাপ'জ এটা টু বাই থ্ৰী বুলি এটা ভগ্নাংশ আছে তিনিভাগত দুই ওপৰতে তুমি কি কৰিলা তলতে কি কৰিলা এটা এটা একে একে নম্বৰ দি দছেতে তুমি কি কৰিলা পূৰণ কৰিলা ওপৰতো পূৰণ কৰিলা তলতো পূৰণ কৰিলা আৰু ওপৰত পূৰণ কৰা তুমি কি পালা পাঁচ দুই গুণ দহ পালা তলত পূৰণ কৰা কি পালা পাঁচ তিনি গুণ পোন্ধৰ পালা এই যোনটো ভগ্নাংশ পালা এই ভগ্নাংশটো আৰু প্ৰথমতে যোনটো ভগ্নাংশ আছিলে দহটা ভগ্নাংশৰ মানটো একেই কেৱল দেখাত বেলেগ বেলেগ বুজি পালা গতিকে যিকোনো এটা ভগ্নাংশৰ লগত যদি একে একে নম্বৰ দি যদি পূৰণ কৰা তেতিয়া যি এটা নতুন ভগ্নাংশ পাবা সেই ভগ্নাংশটো আৰু পুৰণি ভগ্নাংশটো কি হ'ব সদায় মানটো একে হ'ব কেৱল দেখাত বেলেগ বেলেগ নাথাকিব ত' দুই নম্বৰটো কি কৈছে চোৱা ভগ্নাংশ এটা লগ আৰু হৰ প্ৰত্যেককে একেটা সংখ্যাৰে সৰণ কৰিলে ভগ্নাংশটোৰ মান কেতিয়াও সলনি নহয় তুমি কথাটো এনেকুৱা যদি কোনো এটা ভগ্নাংশ তুমি চাগে লৈছা চাওক ভগ্নাংশ এটা লৈছা তুমি ওপৰত টেন আছে তলত টুৱেণ্টি আছে ইয়াক আকৌ তুমি কি কৰিলা পাছেদি হৰণ কৰিলা তলতটোকে তুমি কি কৰিলা পাছেদি হৰণ কৰিলা আৰু একে একে নম্বৰ দি যেতিয়া হৰণ কৰিলা পাছেদি যেতিয়া দহক হৰণ কৰিবা কেইবাৰ যাব দুবাৰ যাব পাছেদি যেতিয়া বিছৰ হৰণ কৰিবা কেইবাৰ যাব চাৰিবাৰ যাব একদম ষ্টাৰ্টিঙতে ভগ্নাংশটো কি আছিলে ওপৰত দহ তলত বিশ কিন্তু একে একে নম্বৰ দি হৰণ কৰাৰ পিছত তুমি কি পালা ওপৰত দুই তলত চাৰি কিন্তু হৰণ যেতিয়া একে একে নম্বৰ দি কৰিবা তেতিয়া যিটো নতুন ভগ্নাংশ পালা আৰু যিটো আগৰে ভগ্নাংশ আছিলে দটা ভাংশৰ মান দুটা একেই হয় কেৱল সিহঁতে দেখাত বেলেগ বেলেগ মনত ৰাখিব আজিৰ পৰা মনত ৰাখিব যিকোনো এটা ভগ্নাংশত যদি একে একে নম্বৰ দি পূৰণ কৰোঁ তাৰপিছত এটা যি এটা নতুন ভগ্নাংশ পাম সেই ভগ্নাংশটো আৰু আগৰ ভগ্নাংশটো সদায় মানটো একে কেৱল দেখাত বেলেগ বেলেগ আৰু একে একে নম্বৰ দি যদি হৰণো কৰোঁ আগৰ ভৰ্ণাংশ আৰু পিছৰ ভূৰ্ণাংশটো যোনটো নতুন ভগ্নাংশ পাইছোঁ দ তাৰ মানটো একেই হ'ব বুজি পালা তাৰপিছত চোৱা যিকোনো পদত্ত্ব হৰৰ দ্বাৰা পূৰ্ণ সংখ্যক এটা ভগ্নাংশত প্ৰকাশ কৰিব পাৰে কেতিয়াবা এনেকুৱা হ'ব পাৰে অকল তিনি আছে তুমি মানে ছাৰ ভগ্নাংশ হয়নে নহয় সদায় মনত ৰাখিবা ইয়াৰ তলত একো নহয় কি থাকে এটা এক থাকে মানে এনেকুৱা হয় তাৰপিছত ভাবিছা যে ছাৰ একে একে নম্বৰ দি পূৰণ কৰিব পাৰিম নেকি হওক কৰিব পাৰা ওপৰতো দুই দি পূৰণ কৰিছা তলতে দুই দি পূৰণ কৰিছা ওপৰত দুই দি পূৰণ কৰে কি পালা তিনি দুই ছয় পালা তলত দুই দি পূৰণ কৰি কি পালা দুই পালা দেট মিনচ এনচাৰটো কি পালা ছিক্স বাই টু পালা বুজি পালা দেনছ কি তুমি এটা এইটোতো পূৰ্ণ সংখ্যা দেখি যা অকলে আছে তাৰ তলত একো নহয় এটা কি থাকিব এক থাকিব তাৰপিছত একে একে নাম্বাৰটো তুমি পূৰণ কৰি হৰণ কৰি যেনেকৈ বিচাৰা তুমি বেলেগ বেলেগ ভগ্নাংশ বেলেগ বেলেগ ষ্টাইলত বনাই থাকিবা তুমি এটা নম্বৰৰ পৰা এটা পূৰ্ণ সংখ্যাৰ পৰা বেলেগ বেলেগ ভগ্নাশ তুমি পূৰণ কৰি কৰি বনাই বনাই গৈ থাকিব পাৰা বনত থাকিব তাৰপিছত অহা যায় আমি এটা কথা জানি লওঁ কনভাৰ্ট টু বাই থ্ৰী ইনটু ফেকচন মিনত টুৱেল এটা ভাঙ্না আছে কি তিনিভাগত দুই তাক আমি কি কৰিব লাগে এটা এনেকুৱা এটা ভাঙ্নাশলৈ পৰিৱৰ্তন কৰিব লাগে যিটো ভাওনাংশৰ শৰটো কি হয় বাৰ হয় এতিয়া ভাওনাংশটো কি আছে টু বাই থ্ৰী হৰটো কিমান আছে থ্ৰী আছে কিন্তু তাই হৰটো কি বনাব লাগে ন হৰটো কি আছে তিনি আছে এতিয়া হৰটো কি বনাব লাগে বাৰ বনাব লাগে ত' তুমি চাগে জানা যে এটা ভগ্নাংশক আমি ওপৰত আৰু তলত নিজৰ ইচ্ছামতে যি টি নাম্বাৰ দি পূৰণ কৰিব পাৰো বা একে একে নাম্বাৰ দি পূৰণ কৰিব লাগিব যি নাম্বাৰ লোৱা তোমাৰ কথা মানে একে একে ত' তুমি এনেকুৱা প্লেনিং কৰা যিহেতু তলত বাৰ লাগে গতিকে তিনিৰ লগত কি পূৰণ কৰিলে বাৰ হব চাৰি আৰু তলত যদি চাৰি পূৰণ কৰা ওপৰতো তুমি কি দিব লাগিব চাৰি দিব লাগিব তেতিয়া কি পাবা তলত চাৰে তিনি গুণ বাৰ ওপৰত কি পাবা চাৰি দুই গুণ আঠ ত আছিল ভাৱাংশটো কি তিনিভাগৰ দুই পালা কি বাৰ ভাগৰ আঠ ডেট মিনছ কি বুজি পালা ভগ্নাংশটো যিটো ভগ্নাংশ আছিলে সেই ভগ্নাংশটোৰ যোনটো হৰ আছিলে তিনি সেই হৰটো গৈ পেলাই এটা কি বনাই দিলোঁ আমি বাৰ বনাই দিলোঁ আমাক কুৱেশ্যনটো কি দিছিলে ত' টু বাই থ্ৰী যোনটো ফেকশ্যন আছে যোনটো ভগ্নাংশ আছে সেই ভগ্নাংশ এটা নতুন ভগ্নাংশটো প্ৰকাশ কৰা নতুন ফেকশ্যন হ'লে তাক কনভাৰ্ট কৰা যিটো ফেকশ্যন বা ভগ্নাংশ পাবা তাৰ হৰটো তিনি গুচি পেলাই কি হ'ব লাগিব বাৰ গতিকে আছিল তিনি হ'ল কিমান বাৰ ক্লিয়াৰ বুজি পালোঁ সকলোৱে ক্লিয়াৰ অ'কে ত' নেক্সট আহা লেষ্ট টাৰ্ম অফ এ ফ্ৰেকশ্যন লগিচটো আকাৰৰ ভগ্নাংশ এতিয়া লগিচটো আকাৰৰ ভগ্নাংশ মানে কি কেতিয়াবা কি হ'ব জানা যেতিয়া আমি কিছুমান ভগ্নাংশ পাম দেখাতো অকণমান ডাঙৰ টাইপ পাম দেই এনেকুৱা ইয়াতে চাপ'জ বিচ আছে ইয়াতে চাপ'জ ষাঠি আছে দেখাতো অকণমান ডাঙৰ আমি ইয়াক কি কৰিব লাগিব একেবাৰে সৰু মানে এনেকুৱা সৰু য'ত তাতকৈ ভাঙিব নোৱাৰোঁ আৰু সৰু কেনেকৈ বনাই তুমি নিজৰ ইচ্ছামতে এটা এটা নম্বৰ দি কি কৰিবা হৰণ কৰিবা ইয়াক তুমি কিহে হৰণ কৰা তোমাৰ ইচ্ছা ছাৰ পাছেদি কৰিম অ'কে কৰিব পাৰা কোনবাই কৈছে ছাৰ মই দছেদি কৰিম তোমাৰ ইচ্ছা কোনোবাই দুই দি কৰিম তোমাৰ ইচ্ছা মই একো কোৱা নাই কাৰণ মই কৈছোঁ যি নাম্বাৰ দি একে একে নাম্বাৰ দি হৰণ কৰে আমাৰ একো আপত্তি নিম্বা হৰণ দুয়োকে যাব লাগিব ইয়াক সাতে দি ল'ব নোৱাৰোঁ কাৰণ সাতে দি ইয়াক হৰণ নাযায় নহয় হৰণ যোৱা নাম্বাৰ লোৱা হয়নে নহয় তো বিছক পাছে ধৰণ কৰে বিশ পাঁচ গুণ কিমান চৰি বিছ পাঁচ গুণ পাঁচ ছয় গুণ কিমান বিছ ইয়াক যদি পাঁচেই ধৰণ কৰে কিমান পাঁচ এক গুণ পাঁচ এক এটা ইফালে গ'ল যেনে তুমি বাৰ পাঁচগুণ কিমান ষাঠি আকৌ হৰণ যাব কেইদি যাব চা চাৰি দিম অঁ কেইদিয়া ইয়াকে যদি চাৰিদি হৰণ কৰা ইয়াকো যদি চাৰেদি হৰণ কৰা ওপৰত কি বোলা চাৰিদি চাৰি হৰণ কৰিলে কিমান এবাৰ আৰু বাৰক চাৰিদি হৰণ কৰিলে কিমান তিনিবাৰ উত্তৰ দি কি পালা ওৱান বাই থ্ৰী আৰু ওৱান বাই থ্ৰী আৰু যদি হৰণ কৰিব পাৰিবা নেকি নোৱাৰ কাৰণে এইটো এনেকুৱা এটা লেভেলত আহি গ'ল এনেকুৱা এটা সৰু তাৰ মোৰ আহি গ'ল যাক আৰু বেলেগ নাম্বাৰ দি হৰণ কৰিব নোৱাৰি আৰু সেই ওৱান বাই থ্ৰিকে কি বুলি ক'ম আমি লগিষ্ট আকাৰৰ ভগ্নাংশ বুলি ক'ম যদি একেবাৰে লৈ যোনটো একেবাৰে সৰু বুজি পালা ত' যিকোনো লাগিব পাৰে কেতিয়াবা এনেকৈ দিছে ওপৰত পাঁচ আছে তলত পঁচিছ আছে তুমি দেখিবা ছাৰ হৰণ কৰিব পাৰি ত' যেতিয়ালৈকে পাৰে তেতিয়ালৈকে কৰিবা ত' কিহেৰে পাৰে ছাৰ দুয়োকে পাছেৰে হৰণ কৰিব পাৰে ত' কৰি লোৱা পাচিৰে পাছৰ হৰণ কৰিলে কিমান এক আৰু টুৱেণ্টি ফাইভত যদি পাচিৰে হৰণ কৰা কিমান ফাইভ আৰু যাব নেকি নাযায় গতিকে এইটো কি বুলি কয় লগিজটো আপেলক হৰণ কৰোঁ আৰু কেতিয়াবা একজাম্পল এনেকৈ দিব পাৰে ওপৰত ছেভেন তলত ইলেভেন কৈছে লগিজটো আকৌ কনভাৰ্ট কৰা ইয়াৰ লগিজটো অকলে বনাব লাগে কিন্তু আল্টিমেটলি দেখা পাইছা যে ছেভেন আৰু ইলেভেনটো ইতিমধ্যে সৰু হৈয়ে আছে আৰু ইয়াৰ কাৰণে বেলেগ নাম্বাৰ দি হৰণ নাযায় গতিকে ইতিমধ্যে কি হৈ আছে ল'য়েষ্ট নামত কনভাৰ্ট হৈয়ে আছে ডেট মিনচ ছেভেন বা ইলেভেনটো আকৌ এবাৰ তুমি লগিজটো আকৌ যাতে কনভাৰ্ট কৰিব নোৱাৰা ক্লিয়াৰ গতিকে এনচাৰিছ যোৱাত ছেভেন বাই ইলেভেন ইজ ছেভেন বাই ইলেভেন বুজি পালা ত' এইটো কি বুলি কয় লগিষ্ট আকাৰৰ ফৰ্ণাংশ বুলি কয় তো আকৌ এইটো ছেইম কুৱেশ্যন টুৱেণ্টি বাই ফৰ্টি পাৰিবা নিজৰ ইচ্ছামতে যি জি নাম্বাৰটো কি লোৱা মই ডাইৰেক্ট দহ লৈছোঁ কি লছ আছে একো নাই কাৰণ ইয়াতে কোনো কণ্ডিশ্যন নাই যে দুইয়ে ল'ব লাগিব পাঁচে ল'ব লাগিব একো সঁচা দছে ল'ব পাৰা দছে দি বিছক কেইবা যায় দুবাৰ যায় দছে চল্লিছক কেইবা যায় চাৰিবাৰ আকৌ কেইদি ল'ব পাৰা দুই দি ইয়াকো দুই দি অৰং কৰা আকৌ দুই দি হৰণ কৰি দুই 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 হৰণ কৰিলে কিমান এক চাই এক দুই দি হৰণ কৰিলে কিমান দুই এনচাৰি যোৱা ওৱান বাই টুট বুজি পালা এনচাৰ কি পালা ওৱান বাই টু কিন্তু আছিল কি টুৱেণ্টি বাই ফৰ্টি এনচাৰটো কি পালা তুমি ওৱান বাই টু পালা ছেম এইটো ছেভেণ্টি ফাইভ নিজে কৰিবা হ'ব কি কি নাম্বাৰটো হৰণ যায় তুমি চাবা আৰু হৰণ যোৱা নাম্বাৰটো ধুনীয়াকৈ বনাই পেলাই তুমি কি কৰিবা হৰণ কৰি পেলাই যিমান সৰু পাৰা সিমান সৰুলৈকে কনভাৰ্ট কৰিবা নেক্সট আহিছে মিক্স মিক্স ফ্ৰেকচন বা মিক্স নাম্বাৰ যাওঁ মিষ্ট্ৰ সংখ্যা বা মিষ্ট ভৰ্ণাংশ বুলি কওঁ ত' মিষ্ট্ৰ ভৰ্ণাংকবোৰ চাগে তুমি দেখিছা মিষ্ট্ৰ ভণাংক দেখা তেনেকুৱা হয় আৰু এইটো কেনেকুৱা এঘাৰক হৰণ কৰি দুই পাঁচ গুণ কিমান দহ তলত কিমান আহিল এক এই তিনিটা নাম্বাৰ দেখিছা ন এই তিনিটা নম্বৰক মই লগ কৰি এটা কি বনাব পাৰো মিশ্ৰ সংখ্যা মিশ্ৰ ভগ্নাংশ বনাব পাৰো কেনেকে জানা এই ওপৰত যোনটো নাম্বাৰ আছে তাক সদায় ক'ত দেখিবা চাইডত ৰাখিবা যিটো নাম্বাৰ দি হৰণ কৰিছে হৰণ কৰাটো সদায় তলতে থাকিব হৰণ কৰা জেগাতে থাকিব আৰু যিটো বাকী থাকিল ন যিটো তলত ৰৈ গ'ল তাক সদায় ওপৰত লিখিবা আৰু এইটো কি বুলি কোৱা হয় এটা মিশ্ৰ ভৰ্ণাংশ বুলি কোৱা হয় মনত থাকিব গতিকে এটা ভৰ্ণাংশক মিশ্ৰ ভৰ্ণাংশ বুলি ক'লে কেনেকুৱা টাইপৰ এনেকুৱা টাইপত দেখাবা সদায় মনত ৰাখিবা ইয়াৰো এটা সৰু চাই মিনিং আছে কি যেতিয়া মিশ্ৰ ভৰ্ণাংশ তুমি লিখিছা টু ওৱান বাই থ্ৰী এই যোনটো টু আৰু ওৱান বাই থ্ৰী ন টু আৰু ওৱান বাই থ্ৰীৰ মাজত এটা সৰু চাই চিম্বুল থাকে যিটো আমি দেখা নাপাওঁ তাক আমি কি চিম্বুল বুলি কওঁ প্লাছ চিম্বুল ডেট মিনচ থ্ৰী টু বাই ফাইভ ত' ইয়াত থ্ৰী আৰু টু বাই ফাইভৰ মাজত এটা চিম্বুল আছে চিম্বুলটো কি হয় প্লাছ চিম্বুল বুজি পালক ত' ডেটছ ইট ক্লিয়াৰ ত' এইবোৰ মাতিব পাৰি তিনি দুই পঞ্চমাংসকে এইবোৰ যেনেকৈ যি মাতা মাতি থাকিবা আপত্তি নাই হ'ব তো কথাটো হৈছে এইটো তো মিষ্টাৰ বৰ্ণাংশ বুলি ক'লে আজিৰ পৰা গম পাবা এনেকুৱা টাইপৰ ভৰ্ণাংশ যিবোৰ আমি কাষত এটা নম্বৰ আৰু এইটো এটা নম্বৰ কাষত এটা নম্বৰ এইটো এটা নম্বৰ এনেকুৱা এনেকুৱা নাম্বাৰ পাইছোঁ হ'ব অ'কে ত' এইটো চোৱা এতিয়া এইটো আছে মিশ্ৰ ভগ্নাংশ তাক নৰ্মেল ভগ্নাংশ হিচাপে আমি লিখিব লাগে দেই ত' এইটো যেতিয়া ভগ্নাংশ থাকিব মিশ্ৰ ভগ্নাংশ হৈ থাকিব তাক আমি যেতিয়া নৰ্মেল এটা ভগ্নাংশ বনাব লাগে সি কেনেকৈ বনাম ঠিক আছে চাবা ত' তলৰ যোনটো ফাইভ আছে সিহঁতে ফাইভটো এনেকৈ থাকিব তাক একো লচ্চ নকৰিবা তোমাৰ কাম কি জানা তুমি কৰিবা প্ৰথম ইহঁত দুটা কি কৰিবা পূৰণ কৰিবা পাঁচ তিনি গুণ কিমান পালা পোন্ধৰ হৈ গ'ল তাৰপিছত এই পোন্ধৰটোৰ লগত ওপৰৰ যোনটো দুই আছে ওপৰত দুইটো তুমি কি কৰিবা যোগ কৰিবা তো পোন্ধৰৰ লগত দুইটো যেতিয়া যোগ কৰিবা তুমি কিমান পালা সোতৰ সোতৰটো ওপৰত লিখা এইটো হৈছে নৰ্মেল ভূৰ্ণাংশ আৰু সদায় মনত ৰাখিবা মিশ্ৰ ভূৰ্ণাংশটো যেতিয়া ভাঙিবা তুমি তাত এনেকুৱা ভাৱাংশ হ'বা যিটো ভাৱ্নাংশৰ ওপৰৰ নাম্বাৰটো ডাঙৰ তলৰ নাম্বাৰটো সৰু হ'ব ওপৰৰ নাম্বাৰটো ডাঙৰ তলৰ নাম্বাৰটো সৰু আৰু যিবোৰ নাম্বাৰৰ কৈ থওঁ মই ওপৰৰ নাম্বাৰটো সৰু তলৰ নাম্বাৰটো ওপৰৰ নাম্বাৰটো ডাঙৰ তলৰ নাম্বাৰটো যে সৰু থাকে তাক কি কয় জানা ইনপ্ৰপাৰ ফ্ৰেকশ্যন বুলি কয় কি বুলি কয় অপকৃত ভগনাংশ বুলি কয় মনত থাকিব অপকৃত ভগ্নাংশ বুলি কয় কোনবোৰক যাৰ ওপৰৰ নম্বৰটো ডাঙৰ তলৰ নম্বৰটো সৰু ক্লিয়াৰ আৰু এটা আছে যাৰ ওপৰৰ নাম্বাৰটো সৰু তলৰ নাম্বাৰটো ডাঙৰ থাকিব তাক কি বুলি কয় প্ৰকৃত ভৰ্ণাংশ প্ৰকৃত ভৰ্ণাংশ মানে তাক প্ৰপাৰ ফ্ৰেকশ্যন বুলি কয় আজিৰ পৰা মনত থাকিব এই কথাটো যে ইয়াতে সোমাই থৈ দিলোঁ এনেকুৱা কিছুমান ভগ্নাংশ যিবোৰ ভগ্নাশৰ ওপৰৰ নাম্বাৰটো সৰু তলৰ নম্বৰটো ডাঙৰ তাক কয় প্ৰপাৰ ফ্ৰেকশ্যন মানে প্ৰকৃত ভৰ্ণাংশ আৰু যিবোৰ ভগ্নাংশৰ ওপৰৰ নাম্বাৰটো ডাঙৰ তলৰ নম্বৰটো সৰু তাক কি বুলি কয় ইমপ্ৰপাৰ ফ্ৰেকশ্যন মানে অপকৃত ভৰ্ণাংশ আৰু সদায় মনত ৰাখিবা কি মিশ্ৰ ভাণাংশটো যেতিয়া তুমি ভাঙিবা তেতিয়া যি এটা নতুন ভগ্নাংশ পাবা সেই বৰ্ণাংশে কি হ'ব অপকৃত হ'ব এনেকুৱা ভগ্নাংশ নহয় আৰু অপকৃত ভগ্নাংশে তুমি মিশ্ৰ ভগ্নাংশ বনাব পাৰিবা মনত থাকিব মানে মিশ্ৰ বৰ্ণাংশটো সদায় কাৰ লগত ৰিলেটেড অপকৃত ভগ্নাংশৰ লগতহে ৰিলেটেড মানে প্ৰপাৰ ফেকশ্যন যোনটো প্ৰকৃত বৰ্ণাংশ আছে যাৰ ওপৰতো সৰু তাৰ লগত মিশ্ৰ ভগ্নাংশৰ কোনো সম্বন্ধ নাই আৰু মিশ্ৰ বৰ্ণাংশৰ সম্বন্ধটো কাৰ লগত আছে অপকৃত ভগ্নাংশৰ লগতহে আছে মনত থাকিবনে ত' বনত পৰিব ত' আৰু এটা মই লাগিলে আৰু এটা ভাঙি দিওঁ কেনেকৈ ভাঙে ত' আৰু এটা মিশ্ৰ বনাংশ ভাঙি দিছোঁ ঠিক আছে ত' ইয়াতে দুই আছে ইয়াতে তিনি আছে আৰু ইয়াতে সাত আছে হ'ব ত' এইটো কেনেকৈ ভাঙে তলৰ হাতটো যেনেকৈ আছে তেনেকৈ থাকিব প্ৰথম ইয়াত দুটা কি কৰিবা পূৰণ সাত দুই গুণ কিমান চৈধ্য তালৰ ওপৰতটো কি কৰিবা যোগ কিনিমান তিনি চৈধ্য ল'ৰা তিনিটো যোগ কৰিলে কিমান যিমান হয় বুজি পালোঁ এইটো হৈছে মিক্স বনাংশ ভাঙা ট্ৰিক ক্লিয়াৰ ত' প্ৰপাৰ ফ্ৰেকশ্যন অকণমান আগত ক'লোঁ তি গ'ল টপিকত ত' প্ৰপাৰ ফ্ৰেকশ্যন বা প্ৰকৃত ভৰ্ণাংশ সেইবোৰক কোৱা হয় যিবোৰৰ ল' আৰু হৰতকৈ সৰু এই হৰ মানে হৈছে তলৰটো গতিকে কথাটো এনেকুৱা যাৰ ওপৰৰ নাম্বাৰটো সৰু তলৰ নম্বৰটো ডাঙৰ তাক এটা কি বুলি কোৱা হয় প্ৰকৃত ভৰ্ণাংশ বা প্ৰপাৰ ফ্ৰেকশ্যন বুলি কোৱা হয় মনত থাকিব ওপৰৰ নাম্বাৰটো সৰু তলৰ নম্বৰটো ডাঙৰ তাক কি বুলি কোৱা হয় প্ৰকৃত ভৰ্ণাংশ হ'ব ওপৰৰ নাম্বাৰটো সৰু তলৰ নম্বৰটো ডাঙৰ কি বুলি কোৱা হয় প্ৰকৃত ভৰ্ণাংশ মানে প্ৰপাৰ ফ্ৰেকশ্যন থাকিব আজিৰ পৰা ত' প্ৰকৃত ভোমাক কেতিয়াবা দিব পাৰে তলৰ কোনটো প্ৰকৃত ভাঙাংশ হয় তলৰ কোনটো প্ৰকৃত ভূৰ্ণ নহয় বুলিও কব পাৰে ক্লিয়াৰ ত' ঠিক আছে ইমপ্ৰপাৰ ফ্ৰেকশ্যন অপকৃত ভকৃত ভাৰ ওপৰৰ নাম্বাৰটো ডাঙৰ তলৰ নম্বৰটো সৰু তাক কি বুলি কয় ইমপ্ৰপাৰ ফেকশ্যন মানে অপকৃত ভগ্নাংশ ওপৰৰ নাম্বাৰটো ডাঙৰ তলৰ নম্বৰটো সৰু দেখা পাইছে চাগে ওপৰৰ নাম্বাৰটো ডাঙৰ তলৰ নম্বৰটো সৰু সোধে এইবোৰক কি বুলি কয় ইমপ্ৰপাৰ মানে অপকৃত ভগ্নাংশ আৰু অপকৃত ভপ্নাংকে সদায় কি বনাব পাৰি মিক্সড ফেকশ্যন বনাব পাৰি মিক্সড ফেকশ্যন মানে কি হয় মিশ্ৰ ভৰ্ণাংশ বনাব পাৰে অপকৃত ভগ্নাংক সদায় কি বনাব পাৰি মিশ্ৰ ভগ্নাংশ বনাব পাৰে ক্লিয়াৰ ত' ৰিচিভ প্ৰকেল অফ এফ্ৰেকশ্যনটো এটা ভগ্নাশ প্ৰতিক্ৰম মানে প্ৰতিক্ৰম মানে এটা ভগ্নাংশ যদি প্ৰতিক্ৰম ওলাব লাগে ৰিচিভ প্ৰকেল ওলাব কেনেকৈ ওলাব চাব তোমাৰ এটা ভগ্নাংশ দিয়া আছে থ্ৰী বাই ফাইভ তাৰ যদি ৰিচিভ প্ৰকেল লাগে ৰিচিভ প্ৰকেল মানে প্ৰতিক্ৰম যদি লাগে তুমি কি কৰিবা এই যোনটো হৰ আছে ন হৰটো ওপৰত লৈ যাবা আৰু যোনটো ল'ভ আছে লভটো তলক আনিবা এইটোকে কি বুলি কয় প্ৰতিক্ৰম বুলি কয় মনত থাকিব তো এইটো চোৱা টু বাই থ্ৰী আছে প্ৰতিক্ৰম কিমান হ'ব থ্ৰী বাই টু উল্টাৰ কৰি দিব লাগে বাছ অ'কে আৰু কেতিয়াবা এনেকুৱা তোমাক কনফিউজ কৰিব পাৰে আছে ছেভেন তোমাক কৈছে ইয়াৰ প্ৰতিক্ৰম বুলি তুমি সদায়টো জানা ছেভেন মানে প্ৰত্যেকটো নম্বৰৰ তলতে একো নাই কি থাকে এক থাকিব গতিকে ইয়াৰ উল্টা কৰিলে একটো ওপৰত যাব সাতটোৰ তলতে এনচাৰ ইজ ওৱান বাই ছেভেন বুজি পালা গতিকে প্ৰতিক্ৰম মানে হৈছে যিকোনো এটা নাম্বাৰত যদি উল্টাৰ কৰি দিয়া উল্টাৰ কলে তাক কি বুলি কোৱা হয় প্ৰতিক্ৰম বুলি কোৱা হয় মনত থাকিব মানে ৰিচিভ প্ৰকে ক্লিয়াৰ ত' নেক্সট নেক্সট ওৱান ইকুৱেল ফ্ৰেকশ্যন তুকুৱেল ফ্ৰেকশ্যন সমতুল্য ভগ্নাংশ এইটোক কেনেকুৱা অকণমান ষ্টাৰ্টিঙত যেতিয়া আমি কৈছিলোঁ যে যিকোনো এটা ভগ্নাংশক একে একে নাম্বাৰ দি পূৰণ কৰিব পাৰি একে একে নাম্বাৰী হৰণ কৰিব পাৰি ত' ইয়াতো এনেকুৱা যে টু বাই ফাইভ আছে ন ত' টু বাই ফাইভক তুমি কি কৰিবা টু বাই ফাইভক তুমি কি কৰিবা একে একে নাম্বাৰ দি পূৰণ কৰাচোন কিয় দি পূৰণ কৰিবা তোমাৰ ইচ্ছা ছাৰ তিনিদি কৰিম অ'কে তিনিদি কৰিছা তিনিদি ওপৰত কি পাবা তিনি দুই গুণ ছয় উত্তৰত কি পাবা পাঁচ তিনিগুণ পোন্ধৰতে এই যোনটো নতুন ভগ্নাংশ পালা সেই নতুন ভগ্নাংশ কি বুলি কয় সমতুল্য ভগ্নাংশ বুলি কয় কাৰ সমতুল্য এই ভগ্নাংশটোৰ সমতুল্য ইয়াৰ লগত চাপ'জ তুমি কৈছা ইয়াৰ লগত আৰু এটা কিবা পূৰণ কৰোঁ দুই দুই এটা পূৰণ কৰি দিয়ক অ'কে ছয় দুইগুণ বাৰ পোন্ধৰ দুই গুণ ত্ৰিছ আকৌ এটা নতুন পালা এইবোৰ হৈছে কি ইয়াৰ সমতুল্য হৈ গৈ থাকিব এনেকৈ বাছ বুজি পালে সমতুল্য হৈ গৈ থাকিব ক্লিয়াৰ সমতুল্য ভগ্নাংশ বুলি ক'লে তুমি আজিৰ পৰা এটা মেথডটো এপ্লাই কৰা মই তোমাক যে ছিন্ছ এটা দি দিওঁ মেথডটো এনেকুৱা প্ৰথম দুয়কে এটা নাম্বাৰী পূৰণ কৰিলে কিমান পালা হৈ গ'ল এটা এইবাৰ তুমি টু বাই ফাইভৰ নেক্সট কি কৰা বেলেগ নাম্বাৰ এটাইদি তুমি পূৰণ কৰা ইয়াতে চাব তুমি ছেভেন দিছা ইয়াতো ছেভেন দিয়া বেলেগ নাম্বাৰ এটাই দি তুমি পূৰ কৰা হ'ব সাত দুই গুণ কিমান চৈধ্য সাত পাঁচ গুণ কিমান পঁয়ত্ৰিছ আৰু এটা ফালা ত' যিমান নাম্বাৰ দি তুমি পূৰণ কৰি কৰি গৈ থাকিব নতুন নতুন এটা এটা পাই থাকিব ন সেইটোকে কি বুলি কয় সমতুল্য সমতুল ভগ্নাশ ওলোৱাৰ কোনো লিমিট নাই সি তুমি আনলিমিটেড যিমান ইচ্ছা তুমি ওলাই থাকিব পাৰা বেলেগ বেলেগ নাম্বাৰ দি পূৰণ কৰিব পাৰা মাইনাছ টকা নাম্বাৰ দি পূৰণ কৰিব পাৰা ভগ্নাশ দি পূৰণ কৰিব যি নাম্বাৰ দি বিচাৰা তুমি পূৰণ কৰিব পাৰা অ'কে তাৰপৰা যিমান বাৰণ কৰিবা সিমান বাৰ নতুন নতুন ভগ্নাংক আহি থাকিব যিমান বাৰ পূৰণ কৰিব যিমানবাৰ নতুন ভগ্নাংক আহিব প্ৰত্যেকটো এটা কি বুলি কয় সমতুল্য ভগ্নাংশ বা আহ ইকুৱেল ফ্ৰেকশ্যন বুলি কোৱা হয় ক্লিয়াৰ নেক্সট ভগনাংশৰ তুলনা দুটা ভৰ্ণাংশ দিলে তুমি গম পাব লাগিব যে ভংাংশতা ডাঙৰ কোন হয় ভঙাংশত সৰু কোন হয় গতিকে ভগনাংশ চিনি পোৱাটো বিৰাটেই ইম্পৰ্টেণ্ট আৰু তলত কেতিয়াবা দিব দুটা ভৰ্ণাংশ তোমাক দিয়া থাকিব ভগাংশ দুটা তুমি দেখি গম পাব লাগিব যে ভণাংশ এটা ডাঙৰ কোন সৰু কোন হয়নে নহয় তো ইয়াতে তোমাৰ এনেকৈ তোমাৰ ভয়াংশ দিব যে ডাঙৰ সৰু তো এতিয়া গম পাবা যাৰ তলৰ নাম্বাৰবোৰ চাপ'জ একেই আছে ইয়াৰ তলতো চাপ'জ এইটো এক্সাম্পলো দিছোঁ ইয়াৰ তলতো চাপ'জ তোমাৰ গম পাইছা ইয়াৰ তলৰ আছে ইলেভেন আৰু এটাৰ তলৰ আছে ইলেভেন ক্লিয়াৰ তলৰ দুটা যদি একে একে থাকে তেতিয়াহ'লে ওপৰৰ নাম্বাৰ দুটা চাবা এটাৰ ওপৰত আছে পাঁচ এটাৰ ওপৰত আছে ন ওপৰত দুটা কোন ডাঙৰ নটো ডাঙৰ গোটেই ওপৰতটো যদি ই ডাঙৰ এই গোটেইটোৱে নিজে নিজে কি হৈ যাব ডাঙৰ হৈ যাব ক্লিয়াৰ যে ওপৰতটো ডাঙৰ মানে কি গোটেই এইটো এটা কি হৈ যাব ডাঙৰ হৈ যাব বুজি পালা দেট মিনচ কি এই গোটেইটো এটা ভগ্নাংশ গোটেই ভগ্নাশটো ডাঙৰ বুলি কোনে ৰিটাৰমেণ্ড কৰি আছে ওপৰৰ নাম্বাৰটো ৰিটাৰমেণ্ড কৰি আছে ত' ওপৰৰ নাম্বাৰটো ক'ব যে আমি গোটেই এইটো ডাঙৰ হয় ক্লিয়াৰ ত' ইয়াৰ তলতো চাব ছেভেন আছে ইয়াৰ তলতো ছেভেন আছে ইয়াৰ ওপৰত দুই আছে ইয়াৰ ওপৰত পাঁচ আছে ডাঙৰ পুনি পাঁচটো গোটেই গোটেই এইটো ডাঙৰ এইটো চিম্পুল চাগে জানা যাৰ ফালে মুখখন এইখন মুখ বুলি ভাবাচোন যাৰ ফালে মুখখন মেলি থাকিব সিহঁতে কি হয় ডাঙৰ হয় ক্লিয়াৰ অ'কে নেক্সট এইটো চোৱা যেতিয়া কোনোবাই এনেকুৱা ভয় নাংশ আহিব পাৰে যাৰ তলত দুটা চাব একে নাই বেলেগ বেলেগ আছে হ'ব ত' বেলেগ বেলেগ থাকিলে ওপৰতটো চাবা ওপৰতটো যদি কাৰোবাৰ একে একে থাকে তেতিয়া গম পাবা তলৰ তলত উল্টা দেই ইয়াৰ তলত দুই আছে ইয়াৰ তলত পাঁচ আছে এইটো আৰু এইটো মাজত ডিফাৰেঞ্চ হ'ব ইয়াৰ হৈছে তলৰ দুটা যদি একে থাকে ওপৰত যোনটো ডাঙৰ সি গোটেইটো ডাঙৰ হৈ যাব আৰু ওপৰত দুটা যদি একে থাকে তলৰ যোনটো ডাঙৰ সি সৰু হৈ যায় উল্টা হৈ যায় ওপৰত দুটা একে থাকে তলত ডাঙৰ কোনে পাছলৈ দুই ডাঙৰ পাছ গোটেই ই কি হৈ যাব সৰু মানে ডাঙৰ ই হৈ যাব ওলটাটো বুজি পালে ডেট মিনছ ওপৰত আৰু তলতো একে হ'লে নিমন দুটা বেলেগ বেলেগ তলৰ দুটা যেতিয়া একে হ'ব ওপৰত যোনটো ডাঙৰ গোটেইটো ডাঙৰ হৈ থাকিব আৰু ওপৰত দুটা যেতিয়া একেই হ'ব তলৰ যোনটো ডাঙৰ সি সৰু হৈ যাব ক্লিয়াৰ ত' ভনাংশৰ তুলনা এনেকৈ কৰিব পাৰে এতিয়া আছে যোগ বিয়োগ কেনেকৈ কৰে তো এইটো আছে ফাইভ বাই ইলেভেন আৰু এটা কি আছে থ্ৰী বাই ইলেভেন দোকে কি কৰিব লাগে য'ক দোকে যোগ কৰিব লাগিলে কি কৰিব লাগে দৌৰে তলত এঘাৰ আছে ইয়াৰ তলতে এটা কি আহিব এঘাৰ আৰু মাজত কি আছে যোগ যোগ থাকিলে ওপৰত কি পালা পাঁচ পালা যোগ ওপৰত কি আছে তিনি পাঁচে তিনি ওপৰত কি হ'ব আঠ তলত কিমান হ'ব এঘাৰ ডেটছ ইট যদিহেতু বিয়োগ কৰিব লাগিলে হয় তুমি কি কৰিলে হয় ওপৰত আছে ফাইভ বা ইলেভেন এইটো আছে থ্ৰী বাই ইলেভেন মাজত কি দিবা বিয়োগ এঘাৰৰে এঘাৰৰ লগ লাগিলে এঘাৰ ত' বিয়োগ কৰিলে ফাইভ মাইনাছ থ্ৰী ডিছ ইকুৱেল টু টু বাই ইলেভেন বিয়োগ কৰিলে টু বাই ইলেভেন আৰু যোগ কৰিলে কিমান এইট বাই ইলেভেন ক্লিয়াৰ বুজি পালাচিত একো ডাঙৰ বস্তু নহয় ত' মাইনাছ কৰিব দিছে কৰি ল'বা নিজে অ'কে ত' ছেভেন বাই থাৰ্টিন মাইনাছ নাইন বাই থাৰ্টিন হ'ব আৰু ফ্ৰম বুলি লিখা আছে ফৰ্ম বুলি লিখা আছে মানে কি ইয়াক আগত লিখিব দিছে তোমাক কি হৈছে ত' এইটো বিয়োগ কৰা ইয়াৰ পৰা গোটেই ই থাকিব আগত মানে নাইন বাই ইলেভেনটো থাকিব আগত ই থাকিব পিছত ইংৰাজীত দিয়া আছে কাৰণে হ'ব ডেট মিনছ তেৰটো ইয়াত থাকিলে নটো ইয়াতে সাতটো ইয়াতে ত' যিমান হয় ডেটছ ভেৰি চিম্পুল ৰাইট নেক্সট পূৰণ চোৱা ত' পূৰণ হ'লে কেনেকুৱা টু বাই থ্ৰী আছে ৰাইট ত' টু বাই থ্ৰীৰ লগত কি পূৰণ কৰিব লাগে বাৰ আৰু তুমি যদি কেঞ্চেচন পেটাৰ্ণটোলৈ শিকি ল'বা দেই কেনচেচন পেটাৰ্ণটো বিৰাট বেছি ইম্পৰ্টেণ্ট দেই কেনচেলেশ্যন মৰিজ কি তিনি টো তল আছে বাৰৰ তলৰ একেদৰে কি আছে এক তলে ওপৰে কাটিব পাৰে তলৰ নম্বৰে ওপৰৰ নম্বৰলৈ কাটিব পাৰে ওপৰৰ নম্বৰে তলৰ নম্বৰক কাটিব পাৰে একে একে ওপৰে ওপৰে চকাটো কাটিব নোৱাৰি তলে তলে থকাটো কাটিব পাৰি এইটো নম্বৰ আছে তলৰ এইটো নাম্বাৰ আছে ওপৰৰ দুয়োকে কাটিব পাৰা কেনেকুৱা ইয়াকো তিনিদি হৰণ যায় ইয়াকো তিনিদি হৰণ যায় ইয়াক তিনিদি হৰণ কৰিলে তিনি এক গুণ তিনি ক্লিয়াৰ ইয়াক তিনিদি হৰণ কৰিলে চাৰি তিনি গুণ বাৰ তলত কি আছে একে এক গুণ এক তলত কি পালো এক ওপৰত কি পালা চাৰি দুই গুণ কিমান আঠ তলত একটো লিখিব লাগিব নেকি নালাগে গোটেই এনচাৰটো অকল কি পালা এইট এনচাৰ ইজ এইট ইটছ কল মাল্টিপ্লিকেশ্যন কনচেপ্ট এটা দি আছো দেই বৰ এইবোৰ বৰ বিশেষ ডিটেইলছ নালাগে আমাক তই কনচেপ্ট এটা দি আছো ত' কেতিয়াবা কুৱেশ্যন আহিছে চোৱা ফিল ইন দা ব্লেংক্স থ্ৰী বাই ফাইভ আৰু টুৱেলভ বাই চামথিং ইয়াত কিবা এটাক ইয়াত কি বহিব সুধিছে ত' থ্ৰী বাই ফাইভ টু দেখা পাওঁতে গম পাইছা থ্ৰী বাই ফাইভ টুৰ ৰিজাল্টটো যেতিয়া ওপৰত টুৱেলভ আহিল তো টুৱেলভটো কেনেকৈ আহিলে থ্ৰি প্লাছৰ লগত একেলগে কি আছিল টুৱেলভ টুৱেলভটো কেনেকৈ আহিল আছিল থ্ৰী থ্ৰিটোৰ জেগাত যদি টুৱেলভ আহিব লাগে ত' টুৱেল লগত কি ইনু হ'ব লাগিব নিশ্চয় ফ'ৰ ইন্টু হ'ব লাগিব টুৱেলিৰ লগত ফ'ৰ ইন্টু হ'লে কি হ'ব টুৱেলভ আৰু আমি জানো যিকোনো এটা ভাওনা ঘৰৰ ওপৰত যদি ফ'ৰ টু ইনটো হয় ফ'ৰ টু যদি পূৰণ হয় তলৰ নাম্বাৰটো লওঁতে কি পূৰণ হ'ব ফ'ৰ পুৰা মতে তুমি পাঁচ চাৰিগুণ কিমান বিছ গতিকে ওপৰত যদি বাৰ আহে তলত কি আহিব নোৱাৰিব বিছ তো তলত বিছ অপশ্যন আছেনে চোৱা কুৱেশ্যন এনেকুৱা আহিব বুজি পালা গতিকে লাহে লাহে ধুনীয়াকৈ পৰি থকা দ্য ভেলু অফ ওৱান বাই থ্ৰী থ্ৰী বাই ফাইভ এণ্ড ফাইভ বাই ছেভেন এণ্ড ছেভেন বাই ইলেভেন অ'কে ত' ইয়াতে চোৱাচোন আমি কৈছোঁ তলে ওপৰে কাটিব পাৰি দেই এইটো থ্ৰী তলত আছে এইটো থ্ৰী ওপৰত আছে থ্ৰী ওৱান যা থ্ৰী থ্ৰী ওৱান যা থ্ৰী তিনি এক গুণ তিনি তিনি এক গুণ তিনি পাঁচ দুটা চোৱা পাঁচে এক গুণ পাঁচ পাঁচে এক গুণ পাঁচ হ'ব এঘাৰটো এইটো চাই সাতে এক গুণ সাত সাতে এক গুণ সাত ওপৰত গোটেইকেইটা এক মানে ওপৰত এক আহিব তলত গোটেইকেইটা এক কেৱল এটা এঘাৰ সাতাই যোৱা নাই এইটো তলত এঘাৰটা আহিব এনচাৰ কি পালা ওৱান বাই ইলেভেন অপচন আছে ন চোৱা অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ ইজ ওৱান বাই ইলেভেন ক্লিয়াৰ নেক্সটটো চোৱা ছাষ্ট্ৰেক ওৱান বাই ফাইভ ফ্ৰম থ্ৰী তিনিৰ পৰা এইটো বিয় কৰিব লাগে ত' অ'কে এইটো এটা ভাল কুৱেশ্যন গতিকে তোমালোকে জানি লোৱা তিনিৰ পৰা মানে তিনি হ'ব আগত ওৱান বাই ফাইভ মানে হ'ব পিছত তাক কি কৰিব লাগে বিয়স এই বস্তুটো অকণমান তোমাক মই কোৱা নাছিলোঁ চাগে তো জানি লোৱা ইয়াৰ তলত একোৰে কি আছে ওৱান ইয়াৰ তলত কি আছে পাঁচ এইটো পাছত কেনেকুৱা জানানে বহুতে কি কৰে তলৰ নাম্বাৰতে একে একে বনায় তো এইটোক আমি কি কৰি ইয়াৰ তলত পাছ আনিব কাৰণে চেষ্টা কৰিছোঁ চাব দেই তো আছে তিনি তলত এক ইয়াৰ তলত যদি পাছ আনিব লাগে এক তলত কি পূৰণ কৰিব লাগিব পাঁচ ওপৰতে কি পূৰণ কৰিব লাগিব পাঁচ ওপৰত কি পালা পাঁচ তিনি গুণ পোন্ধৰ তলত কি পালা পাঁচ এক গুণ পাঁচ মানে তিনি তিনি যোনটো আছে তিনি যেনে আমি কি লিখিব পাৰোঁ ফিফটিন বাই ফাইভ লিখিব কেনেকৈ কাৰণ এইটো মই কি কৰিছোঁ তলতো পাঁচ অহাকৈ বনাই লৈছোঁ এইটোতো বনাই ল'ব চবেই জানা তাৰ পৰা আমি বিয়োগ কৰিম এইটো এতিয়া তুমি তলত তলত ফাইভ আছে যিকোনো এটা ফাইভ দিয়া ওপৰত আছে পোন্ধৰ বিয়োগ এক ডেট মিনচ কিমান চৈধ্য তলত পাঁচ অ'কে ত' অপশ্যনটো আছেনে চোৱা অপচনটো নাই কিয় নাই এইটো এটা কি ভণাংশ অপ্ৰকৃত ভৰ্ণ অপ্ৰকৃত ভংশ মানে ওপৰতটো ডাঙৰ হৈ আছে আৰু অপকৃত ভনাংশ তুমি কি বনাব পাৰা মিশ্ৰ বনাংশ বনাব পাৰা মিশ্ৰ বনাংশ কেনেকৈ বনাই পাছেদি তুমি চৈধ্য হৰণ কৰি লোৱা হৰণ কৰিলে কি পাবা পাঁচ দুই গুণ দহ তলত কি থাকিল চাৰি হয় নে ন ডেট মিনচ কি এইটো মিশ্ৰ বনাংশ বনালে কি ওপৰত কি আহিব দুই দুইটো কাষত ফাইভটো ক'ত থাকিব তলত আৰু তলত চাৰিটো ক'ত থাকিব ওপৰত মেনচাৰিছ কি টু ফ'ৰ বাই ফাইভ টু ফ'ৰ বাই ফাইভ নিউমাৰ ইণ্টাৰফেকশ্যন থ্ৰী ফাইভ বাই ছেভেন অ'কে ত' এইটো যেতিয়া ভাঙিবা ইয়াৰ যোনটো ভাঙিব দিছে এইটো ভাঙাৰ পিছত ইয়াৰ যোনটো লব আছে লব মানে ওপৰৰ নম্বৰ সেই লবটো কিমান হ'ব উঠিছে এইটো ভাঙিলে কি হ'ব চোৱা তলৰ আছে সাত পইচাটো পূৰণ কৰা সাত তিনিও কিমান একৈছ একৈছৰ লগত পাঁচটো যোগ কৰা কিমান ছাব্বিছ মানে এনচাৰ কি পালোঁ টুৱেণ্টি ছিক্স বাই ছেভেন মানে ওপৰত লভটো কি আহিছে টুৱেণ্টি চিক্স অপশ্যন কোনটো আছে অপচন বি ইজা ৰিজাল্ট মানে এইটো ভাঙাৰ পিছত লভটো কি আহিব সুধিছে মানে নিউমাৰটো মানে ওপৰৰ নাম্বাৰটো কি আহিব সুধিছে তাত এন্সাৰ দিচোন ফিফটি ফ'ৰ ইনটু টুৱেণ্টি চেভেন হ'ল ডিভাইডেড বাই নাইন এইটো কটা কাটি কৰাৰ পিছত কোনটো এন্সাৰ আহিব সুধিছে ত' তুমি চাগে জানা এইটো ওপৰত এইটো তলত এইটো ওপৰত এইটো তলত গতিকে ইহঁতটো যে কাটিব পাৰোঁ ইহঁত যে কাটিব পাৰোঁ ত' এইটো যে কাটাচোন নথ টেবুলখনত কি কি আছে ন এক গুণ ন ন তিনি গুণ সাতাইছ তলত কি আছে একটো লিখিম নেকি নিলিখোঁ কোন থাকিল এইটো এইটো পূৰণ কৰা চাৰি তিনিগুণ কিমান বাৰ হাতত থাকিল এক পাঁচ তিনি পোন্ধৰ পোন্ধৰ ইয়াকে কিমান ষোল্ল এন্সাৰি যোৱাত ওৱান ছিক্সটি টু অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ হ'ব ত' ইয়াতে কি থাকিল টু থ্ৰী বাই ফাইভ ডিভাইডেড বাই ফাইভ ওৱান বাই হ'ব ত' এইটো যদি তুমি ভাঙা এইটো কেনেকে ভাঙিবা তলৰ পাঁচটো যেনেকে তেনেকে থাকিব পাছত যে পূৰণ কৰা পাঁচ দুই গুণ কিমান দহ দহলৈ তিনিটো জব কৰিলে কিমান তেৰ এইটো এনেকে থাকিল এইটো তলত দুইটো যেনেকে তেনেকে থাকিব পাঁচ দুই গুণ দহ দছে একে কিমান এঘাৰ আৰু এটা বস্তু তুমি জানি থৈ দিয়া যে মাজৰ যোনটো হৰণ চিন হৰণ চিনটো যদি পূৰণ হয় এইটো কি হৈ যাব ওলটা এইটো নিয়ম মই পোৱা নাছিলো ন ত' জানি থৈ দিয়া ভগনাংশ যি হৰণ কৰিব লাগে ন হৰণ কেনেকুৱা মাজৰ হৰণ চিন আছে তো হৰণ বুলি ক'লে ইয়াত কি জানে হৰণটো আমি পূৰণ বনাই পেলাইহে হৰণটো কৰিম মানে কেনেকুৱা এই যোনটো হৰণ কোনোবা যাব নেকি চোৱা নাযায় নগ'লে কি কৰিব তলে পূৰণ কৰা ওপৰে ওপৰে পূৰণ কৰা তলে তলে কি হ'ব এঘাৰ পাঁচ গুণ পঁচপন্ন আৰু ওপৰে ওপৰে পূৰণ কৰিলে কি হ'ব তেৰ দুই গুণ ছাব্বিছ মানে এনচাৰ কি পালো টুৱেণ্টি চিক্স ডিভাইডেড বাই ফিফটি ইজ দা কাৰেক্ট এন্সাৰ বুজি পাইছো চবে ক্লিয়াৰ নেক্সট চোৱা টু ওৱান বাই থ্ৰী থ্ৰী ওৱান বাই থ্ৰী ফ'ৰ ওৱান বাই থ্ৰী কাৰ সমান ত' এইটো যদি ভাঙা টু ওৱান বাই থ্ৰী ভাঙিলে কি হ'ব তলত আহিব দুই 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 গুণ চাৰি চাৰি একে কিমান পাঁচ বুজি পালা এইটো যদি ভাঙা কি পাবা তলত কি আছে থ্ৰী থ্ৰী টো এনেকৈ থাকিব তিনি তিনি গুণ ন ন একে কিমান দহ এইটো কি এইটো যদি ভাঙা তলত কি আছে চাৰি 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 এক গুণ ষোল্ল ষোল্ল একে কিমান সোতৰ দিছোঁ এতিয়া কটা কাটি যায় নে চোৱা দুই দি যাও যাওঁ হৈ আছে দুই এক গুণ দুই পাঁচ দুই গুণ দহ আৰু কোনোবা যাব নেকি চোৱা নাযায় ন নগ'লে তলে তলে পূৰণ কৰা ওপৰে ওপৰে পূৰণ কৰা পূৰণ কৰি কোনটো মিশ্ৰ বনাংশ হয় বনাই দিবা পাৰিম চবে তলে তলে পূৰণ কৰি হৰণ কৰি দিব এনে মিশ্ৰ বনাংশটো বনাব চবে জানে ৰাইট টু বাই ফাইভ প্লাছ ফাইভ বাই চেভেন ত' এইটো এটা নতুন প্লাছ হয় সেইটো প্লাছ মই তোমাক কোৱা নাছিলোঁ আকৌ এবাৰ কৈ দিওঁ যেতিয়া তলৰ নাম্বাৰটো কমপ্লিটলি বেলেগ থাকে ন তেতিয়া তুমি এটা নিয়ম আছে দেই সৰুতে পাইছিলা নিয়মটো কি ইহঁত দুটা লখাগোল হ'বলৈ আৰু সদায় এনেকুৱা বস্তুৰ লখাগো যোন দুটা বস্তুৰ মাজত একো কমন নাথাকে পাঁচ আৰু দহৰ মাজত কিবা কমন ফেক্টৰ কিছুমান থাকে দেই তিনি আৰু সাতৰ মাজত একো বিশেষ ফেক্টৰ ওৱানৰ বাহিৰে বেলেগ একো কমন নাই গোটেই তুমি কি কৰিবা ডকে পূৰণ কৰি তলত লিখিবা ডেট মিনছ তিনি পূৰণ সাত হৈ গ'ল তাৰপিছত কি কৰিব লাগে এই তিনি আৰু তিনিটো তোমাৰ নোহোৱা হৈ যাব হৰণ হৈ গ'লে অকল কোন থাকিল সাত এই সাতটোলৈ ওপৰত দুইটো কি হৈ যাব পূৰণ মানে দুই পূৰণ কি হ'ব সাত মাজত কি আছে যাৰ সাতলৈ সাতটো নোহোৱা হৈ যাব হৰণ হৈ যাব দিয়া অকল কোন থাকিল তিনি তিনিৰ লগত তুমি কাক পূৰণ কৰিবা পাঁচ মানে তিনি পূৰণ পাছ হৈ গ'ল মানে এইটো ভাঙিবলৈ আৰু কৰিব পাৰি কিন্তু অপশ্যনতো এনেকুৱা টাইপতে দিয়া আছে কিন্তু এইটো অপশ্যনে চাওঁ আমি তো থ্ৰী ইনটু ছেভেন তলত কোনটো আছে এইটো আছে আৰু এইটো এইটো নাই এইটো প্লাছ হৈ আছে তো এইটো মিলি আছে চাগে টু ইনটোভেন থ্ৰী ইনটো কিন্তু অপশ্যন ডি ই যে কাৰেক্ট টেনচন এই প্লাছটো শিকিব লাগিব দেই এইটো প্লাছ কিন্তু কোনোবাই নাজানিলে ক'বা এইটো প্লাছ মই শিকাই দিম হা এইটো প্লাছ ইম্পৰ্টেণ্ট হয় ত' নেক্সট চোৱা প্ৰডাক্টটো প্ৰডাক্ট মানে এইটো পুৰাণ ফল পুৰাণ ফল কাৰণে এইটো এইটো নাই থ্ৰী ওৱান বাই টু ন টু টু এনেকৈ থাকিব তিনি দুই গুণ কিমান ছয় ছয় একে কিমান সাত পূৰণ ফল মানে মাজত পূৰণ দুইটো তলত থাকিব তিনি দুই গুণ ছয় ছয় একে কিমান সাত পূৰণ কৰা তলত কি দুই দুই গুণ চাৰিগুণ কাটা কাটিটো নাযায় ন ওপৰে ওপৰে পূৰণ কৰা সাত সাতগুণ কিমান ঊনপঞ্চাছ বুজি পালা অ'কে ঠিক আছে এতিয়া কথাটো হ'ল কি ফৰ্টি নাইন বাই ফ'ৰ আছে কিন্তু কথাটো হৈছে কি এইটো এটা কি ইমপ্ৰপাৰ ফেকশ্যন কিন্তু লাগে কি আমাক মিক্সড ফেশ্বনত ত' মিক্সড ফেশ্বনত কেনেকৈ নিবা চাই দি অনুমান হৰণ কৰিবা হৰণ কৰা হৈছে কোনোবা এটা অপশ্যন মিলি যাব মৰম ব'কে কিমান চাৰি এক গুণ চাৰি নটো আহিল চাৰি দুই গুণ কিমান আঠ তলত কিমান এক মানে উপশাসত কি হ'ব বাৰ তলত কোন হ'ব চাৰি বাকী কিমান থাকিল এই মানে এনচাৰি যোৱা টুৱেলভ ওৱান বাই ফ'ৰ অপশ্যন ডি ইজ দ্য কাৰেক্ট এন্সাৰ ক্লিয়াৰ অ'কে ত' বহুত গাড়ী কুৱেশ্যন কৰি আছো আজি ওৱান অফ দ্য ফলিং ইজ এ প্ৰপাৰ ফেল তলত কোনটো প্ৰকৃত বৰ্ণ প্ৰকৃত মানে হৈছে যাৰ ওপৰতো সৰু থাকিব তলততো ডাঙৰ থাকিব এইটো কি বুলি কয় প্ৰকৃত বনাংশ ওপৰতটো সৰু তলতো ডাঙৰ ত' ওপৰতটো ডাঙৰ এইটো নহয় অকে এটা দেই মিশ্ৰ বৰ্ণাংশ থাকিলে সি সদায় অপকৃত হ'ব তাক ভাঙিলে কেতিয়াও নোপোৱা গতিকে এইটো মিশ্ৰ বৰ্ণাংক আছে মানে কি ইয়াতকৃত হ'ব কিন্তু লাগে কি আমাক বৰ্ণাংশিলে কেতিয়াও প্ৰকৃত নহয় মনত থাকিব গতিকে এইটো চেককৈ লাভ নাই এইটো চেককৈ লাভ নাই আৰু এইটো ওপৰতো ডাঙৰ আছে এইটো লাভ নাই এইটো চোৱা ওপৰতটো সৰু তলতো ডাঙৰ গোটেই এনচাৰ চি ইজ এন্সাৰ ক্লিয়াৰ ত' তোমাক কনফিউজ কৰাব পাৰে অ'কে বঢ়িয়াত হৈ গ'ল তো আজি বহুত কেইটা ফেকশ্যন ৰিলেটেড বস্তু ক'লোঁ মোটামুটি ফ্ৰেকশনৰ যোনটো বেছিক কনচেপ্ট ইয়াত সোমাই গৈছে মোৰ সম্ভৱ ইয়াৰ পিছত আৰু ইয়াতকৈ ডাঙৰ পাৰ্ট আছে নাই বুলি মই কোৱা নাই বাট বেছিক যিখিনি পাৰ্ট আছে ফ্ৰেকশ্যন বুলি ক'লে আফ টু এইটোলৈকে বেছিকেইখিনি বস্তু বেছিকৈ বেছি ঘূৰি থাকে দেই প্লাছ মাইনাছ ইনটো ডিভাইড আৰু ইকুৱেল ফ্ৰেকশ্যন যোনটো আমাৰ সমতুল্য ভগনাংশ আৰু কিবা কিবি এনেকুৱা এইখিনি বস্তু মোটামুট এটা ক্লাছত আমি শেষ কৰিব কাৰণে চেষ্টা কৰিছোঁ আৰু আশা কৰোঁ এই ক্লাছটোত বহুত বেছি তোমালোকক সহায় কৰিব আৰু ইয়াৰ পিছত এটা নতুন টপিক লৈ তোমালোকৰ মাজলৈ আহিম আৰু তেতিয়ালৈকে মোক বিদায় দিয়া ভালে থকা প্ৰেক্টিছ কৰি থাকিবা লগ পাম নতুন এটা ক্লাছত ত' তেতিয়ালৈকে স্কুৱে আমি চাই থাকিবা থেংক ইউ থেংক ইউ ছ' মাছ